Hello everyone and welcome back to Legal Cluster. More A2 video আপোনালোকে চাইছে মানে হৈছে যে আপোনালোকৰ এই প্ৰবলেমটো আছে phone addiction or else social media addiction. Phone addiction, social media addiction প্ৰায় একেই। এই যেটো ফোন আমি লওঁ হেতু আমি লওঁ কিবা এটা কাৰণত আৰু হয় গৈ কিবা এটা কাৰণ আৰু আলটিমেটলি হেতুৱে আমাৰ পঢ়াৰ শুনাৰ ক্ষেত্ৰত হাম্পাৰ কৰে। মোৰ ভিডিও চাইছে মানে আপুনি হয়তো কোনোবা গভৰ্নমেন্ট এক্সামৰ প্ৰিপাৰেচন কৰি আছে আৰু নহবা কোনোবা এটা ইনষ্টিটিউটত সিট পাবলৈ সিলেকশন হ'বলৈ আপোনালোকে পঢ়ি আছে ইদাৰ হেয়া UPSC হওক APSC হওক আসাম জুডিশিয়াল সাৰ্ভিসে হওক নাইবা অন্য কিবা গভৰ্নমেন্ট এক্সাম হওক IIT JEE হওক ক্লেট হওক বা নাই কোনোবা ইউনিভাৰ্সিটি বা কলেজৰ এন্ট্ৰেন্স হওক তেনেকুৱা ধৰণৰ মেডিকেল ইঞ্জিনিয়াৰিংৰ এন্ট্ৰেন্স হওক সেইবোৰৰ কাৰণে প্ৰিপাৰেচন কৰি আছে আৰু এই প্ৰিপাৰেচন ষ্টেজটোত আপোনালোকৰ যেতিয়া ফোন এডিক্টেড হৈ যায় আপোনালোকে ফোন এডিক্টেড হৈ গৈছে সোশ্যাল মিডিয়া এডিক্টেড হৈ গৈছে সেই কাৰণে মোৰ এই ভিডিওটো আপোনালোকে প্লে কৰি চাইছে এতিয়া মই ইয়াতে এটা সৰু কথা কম মোৰ ভিডিওটো আপোনালোকে মোটিভেট হ'বৰ কাৰণে চাই আছে নেকি যদি চাইছে তেতিয়ালে ভিডিওটো ইমানতে আপুনি সামৰি দিয়ক আৰু সোৱাবাদ দিয়ক আৰু যদি আপুনি চাইছে যে এডিকশনটোৰ কাৰণে যে এডিকশনটো কেনেকৈ অটৰাব পাৰে নিজক আপুনি কেনেকৈ কোৱেশ্চন খুলিব পাৰে তেতিয়ালে ভিডিওটো কন্টিনিউ আপুনি চাওক কিন্তু এজ এ মোটিভেশন মোৰ ভিডিও কোনোদিন নাচাব কাৰণ মোৰ এম হৈছে আপোনাক মোটিভেট কৰা নহয় বাট আপোনালোকৰ ইউথৰ সৰু সৰু প্ৰবলেম বিলাক যিবিলাক প্ৰবলেম আমি পঢ়া শুনাৰ প্ৰিপাৰেচন ষ্টেজত পাওঁ সেইখিনি বস্তু অটৰাই ৰখাটো মোটিভেট কৰিবৰ কাৰণে মানুহে ভিডিও নবনাই বুলি মই ভাবো আৰু বনালেও আপুনি খুব বেছি এদিন আজি মোৰ ভিডিও চালে নেক্সট 10 মিনিটস বা এদিনৰ কাৰণে আপুনি মোটিভেট হৈ গ'ল সেকেন্ড থাৰ্ড ডে আপুনি আকৌ ডিমোটিভেট হৈ গ'ল সো হেতু জানো কিবা এটা ৰুল ৱে হ'ব পাৰে কেতিয়াও নোৱাৰে তো টিল এণ্ড দেন আপুনি নিজকে নিজেই সম্ভালি নলয় তেতিয়ালৈকে আপোনাক কোনেও একো কৰিব নোৱাৰে ইনফেক্ট মই মোৰ ভিডিওছ কি বেলেগ সন্দীপ মহেশ্বৰীও আপোনাক নোৱাৰে সো এতিয়া মোৰ ভিডিওটোত এটো ভিডিওত মই আপোনালোকক মোটিভেশনৰ কথা নকওঁ ইয়াত মই কম আপোনালোকক ফোন এডিকশন আৰু সোশ্যাল মিডিয়াৰ পৰা কেনেকৈ নিজকে অটৰাই ৰাখিব পাৰিব অটৰাই ৰখাৰ এটাই ৰুল গুৰু সদগুৰু এটো কথা কৈছে যে এটাই ৰুল আছে হেতু হৈছে নিজক কন্ট্ৰোল কৰা নিজক বুজোৱা নিজকে বুজি পোৱাটো আজি আপুনি নিজকে এটা কোৱেশ্চন কৰি চাওক আপুনি এটা কোৱেশ্চন কৰি চাওক যে আপুনি যে সোশ্যাল মিডিয়া ইউজ কৰি আছে ফোনটো যে ইউজ কৰি আছে তাৰ কিবা লাভ হৈছে নে নাই হোৱা আৰু কিমান সময় ইউজ কৰিছে সিম্পলি এটা কথা মই আপোনাক আজি কলো আপোনাৰ লগত দুটা মই আপোনালোকক এটা ইমাজিন কৰক ঠিক আছে নট এজ এ ষ্টৰী বাট ইমাজিন কৰক দুটা আপোনালোকক মই সিচুৱেচন আজি আপোনালোকৰ আগত কম ফাৰ্স্ট সিচুৱেচনটো হৈছে যে আপুনি পঢ়ি আছে পঢ়াৰ মাজত আপুনি এটা ষ্টাডি ব্ৰেক ল'বই লাগিব সকলোৱে লয় আপুনিও লয় আৰু আপুনি লোৱাৰ মাজত ষ্টাডি ব্ৰেকটো আপুনি লৈছে মাত্ৰ 10 মিনিটৰ এটা ষ্টাডি ব্ৰেক লৈছে লয়ে আপুনি ইদাৰ সেই ষ্টাডি ব্ৰেকটো ইদাৰ আপুনি বাহিৰলৈ ওলাই অলপ খুচকাৰি আহিলে চাহ খালে কিবা কৰিলে বা ফোনটোকে চুলে সো সেই 10 মিনিটৰ যেটো ষ্টাডি ব্ৰেক হয় আপুনি যদি বাহিৰলৈ গৈ এক পাক খুচকাৰি আহে চাহ একাপ খায় তেতিয়া আপোনাৰ চাব সেই 10 মিনিটৰ ষ্টাডি ব্ৰেকটো 10 মিনিটে থাকে কিন্তু যদি আপুনি ওয়ান্স আপুনি ফোনটো লৈ ললে ফাৰ্স্টত চালে আপুনি ইনষ্টাগ্ৰাম দেন আপুনি চালে ফেসবুক দেন চালে ইউটিউব শৰ্টস ফেসবুক শৰ্টস টেলিগ্ৰাম হোৱাটছএপত কোনোবাই মেসেজ কৰিছে নেকি ও অমুকৰ আজি পাৰ্টি আছে তাৰ কিবা ফটো আপলোড হৈছে নেকি সেই ইউটিউবৰ পৰা গৈ ইনষ্টাগ্ৰামৰ পৰা গৈ ফেসবুকৰ পৰা গৈ গুটেই সোশ্যাল মিডিয়াখিনি খুচৌতে সেই 10 মিনিটৰ সময়খিনি কেতিয়া 20 মিনিট কেতিয়া আধা ঘণ্টা হয় নিজেও গম নাপায় কেতিয়াবা হেতু গৈ 2 ঘণ্টাও হ'ব পাৰে আৰু আপোনালোকৰ তাতে আহি গ'ল ডিস্ট্ৰাকশন সোশ্যাল মিডিয়াৰ ইমান পাৱাৰফুল এটা মোবাইল ফোন ইমান পাৱাৰফুল যে আপোনাৰ ব্ৰেইনটো কি কন্ট্ৰোলত লৈ আহে আপুনি কিন্তু নাই কৰা সো সেই তেনেকুৱা ধৰণৰ কন্ডিশন আপোনাৰ লগত হয় নেকি নাইবা এনেকুৱা কন্ডিশন হয় নেকি যে আপুনি স্পেক্স পিন্ধে চশমা এযোৰ পিন্ধে আপুনি চশমাযোৰ ক'ৰবাত থৈ দিলে বিছনাত থৈ দিলে বা বেলেগ এটা ৰুমত আপুনি থৈ দিলে আৰু আপুনি তাৰপিছতে পাহৰি গ'ল নেকি যে মই ইছৰাম চশমাযোৰ ক'ত থলো বাৰু গোটেই বিচাৰি মেলি ফুৰি পিছত মনত পৰে যে ও ইয়াত থৈছিলো সেই পিছত মানে বহুত দেৰিকৈ মনত পৰে সেইটো যদি কন্ডিশন হৈছে দেন এটোৱে হৈছে যে আপোনাৰ ব্ৰেইনটো অলৰেডি সোশ্যাল মিডিয়া মোবাইলে অলৰেডি গ্ৰাফ কৰিলে কি অলৰেডি আপোনাৰ ব্ৰেইনটো কিনি ললে আপুনি মোবাইলটো কিনিছিলে বাট উল্টাই হি আপোনাক কিনি ললে এতিয়া তেনেকুৱা হৈ যায় সো এনেকুৱা যদি কন্ডিশনস এই দুটা সিচুৱেচন যদি আপোনাৰ লগত হৈছে ফাৰ্স্ট সেই 10 মিনিটৰ ব্ৰেকটো যদি আপোনাৰ ষ্টাডিৰ মাজত 10 মিনিটৰ ব্ৰেকটো যদি গৈ আধা ঘণ্টা 20 মিনিট 2 ঘণ্টা হৈছে আৰু যদি আপুনি এনেকৈ কিবা এটা বস্তু কোৱাত হৈছে কিন্তু হঠাৎ পাহৰি গৈছে তেতিয়াহলে সেইবিলাকে হৈছে সোশ্যাল মিডিয়া ডিস্ট্ৰাকশনৰ ৰিজাল্ট
ৰিজাল্টটো তেনেকৈ আহে এতিয়া যেতিয়া আমি পঢ়াৰ মাজত যে সেই গেপটো ল'লোঁ সেই গেপটো যেতিয়া বাঢ়ি যায় ডেট মিনছ ছ'চিয়েল মিডিয়া আপোনাক চেছ কৰি দিলে এতিয়া চাওক এটা মোবাইল আপোনাৰ নিশ্চয় আপুনি এগৰাকী ষ্টুডেণ্ট গতিকে ষ্টুডেণ্ট যদি হৈ আছে এটা মোবাইল আপোনাৰ দেউতা বা মায়ে দিছে আৰু যদি আপুনি জব কৰা মানুহ হয় জব কৰা এক্সপাইৰেণ্ট হয় জুডিচিয়েল ছাৰ্ভিচে হওক অন্য ছাৰ্ভিচৰ এক্সপাইৰেণ্ট হয় তেতিয়াহ'লে আপুনি সেই মোবাইলটো আপুনি নিজৰ পইচাই নিজে কিনিছিলে আপুনি যেতিয়া কিনিছিলে কিনোতে আপোনাক যেতিয়া মা দেউতাই গিফ্ট কৰিছিল তেতিয়া আপোনাক দিছিল যে তাক পঢ়িবলৈ ইউজ হ'ব ইনফেক্ট মোকো তেনেকৈ দিছিলে যেতিয়া মই সৰু আছিলোঁ লাইক মইতো মোবাইল লৈছোঁ ডিগ্ৰী তো ডিগ্ৰী টাইমত মোক পাপাই মোক এইটো কাৰণে ফোনটো দিছিলে যে তাই পঢ়িবলৈ ইউজ হ'ব ঠিক আপোনাকো তেনেকৈ আপোনাৰ দেউতা বা মায়ে আপোনাক সেইটো কাৰণেই দিছে তাই পঢ়িবলৈ ইউজ হ'ব নোটছ বনাবলৈ ইউজ হ'ব আজিকালি গুগলত অকমান কিবা কিবি চাবই লাগিব তেতিয়াহে নোটটো প্ৰপাৰ ভালকেও হয় কিমান কিতাপ কিনিব ইম্পচিবল গোটেই কিতাপখিনি কিনা গতিকে সেইটো এটা সুবিধা হৈ যায় সেকেন্ড হৈছে যে আপুনি যদি নিজেই ফোনটো কিনিছে তেতিয়াহ'লে আপোনাৰ মাজত এইটো হয় যে মই এই ফোনটো লৈছোঁ এইটো ভাল ফোন মই মেডামৰ ভিডিঅ' চাই নোটছ বনাম মই এইখিনি পঢ়িম এনেকুৱা কাৰণে মই পঢ়াৰ ক্ষেত্ৰত এটা ফোন লৈছোঁ বা কামৰ ক্ষেত্ৰত এটা ফোন লৈছোঁ কিন্তু সেই ফোনটোৰ ইউজটো জানো সেইটো হৈ থাকে যিটো কাৰণে আপোনাক দিয়া হয় বা আপুনি লৈছে আপোনাৰ দেউতাই আপোনাক যিটো কাৰণে ফোনটো দিলে সেইটোৰ ইউজ কেতিয়াও সেইটো বস্তু নহয় সেই পঢ়া গৈ পেলাই 0ত থাকেগে গৈ ছ'চিয়েল মিডিয়া গৈ 100 পাইগে চ' আপুনি 10% ইউজ কৰিছে পঢ়াৰ নামত ইজ ইট হয়নে নহয় বাৰু 10% আপুনি ইউজ কৰিছে পঢ়াৰ নামত ছ'চিয়েল মিডিয়াত আপুনি 90% ফোনটো ইউজ কৰি দিছে চ' এইটো যদি প্ৰব্লেম আপোনাৰ লগতো হৈ আছে দেন বি কেয়াৰফুল কাৰণ ছ'চিয়েল মিডিয়া আৰু ফোনে আপোনাক অলৰেডি সি গ্ৰাস কৰিলে অলৰেডি সি আপোনাক ডমিনেট কৰিলে চাওক এটা সৰু ফোনক আমি ইমান ডাঙৰ 5-6 ফুটৰ এটা মানুহে এটা ফোনক আমি ডমিনেট কৰিব পাৰিব লাগিছিলে কিন্তু আজি এটা ফোনে ইমান সৰু এটা ফোনে আমাক ইমান দীঘল ইমান ডাঙৰ মানুহ এটাক আমাক ডমিনেট কৰি দিছে সেইটো জানো সাধাৰণ কথা হয় তাকো প্ৰিপেৰেশ্যন ষ্টেজত যিটো ষ্টেজত আপুনি প্ৰিপেয়াৰ কৰি আছে এটা এক্সাম দিবলৈ আপুনি ৰেডি কৰাই আছে নিজক সেই ষ্টেজটোত আপোনাক সি ডমিনেট কৰিছে সেইটো জানো ৰাইট হয় নিজে ভাবক এবাৰ এতিয়া তাতে চাওক দুটা কেটেগৰী ষ্টুডেণ্ট থাকে যি ধৰক নিয়েৰেষ্ট এক্সাম একদম নকিং এট দ্য ড'ৰ পাইছেহি আৰু এমাহ দুমাহ আছে আৰু এনেকুৱা ষ্টুডেণ্ট থাকে যাৰ এক্সামলৈ এতিয়াও এবছৰ আছে সেই তেনেকুৱা ধৰণৰ ষ্টুডেণ্টছক যেতিয়া ছ'চিয়েল মিডিয়াই হওক ফোনেই হওক মোবাইল ফোনেই হওক যেতিয়া আপোনালোকক ডমিনেট কৰি দিব আপোনালোকৰ হাতত কোনো ৱে নাথাকে ইয়াৰ পৰা হাত সাৰিবলৈ এটাই ৱে আছে আপুনি নিজক প্ৰশ্ন সোধক কেইটামান প্ৰশ্ন আজি মই আপোনালোকক কম আপোনালোকে নিজকে সুধি চাওক প্ৰথম প্ৰশ্নটো হৈছে আপোনালোকে নিজকে সোধক কিমান ঘণ্টা আপুনি ফোনটো ইউজ কৰিছে যদি মই আপোনাক সুধো কিমান ঘণ্টা ইউজ কৰিছে আপুনি নৰ্মেলি ক'ব 2 to 3 hours ক'ব ন কিন্তু এক্সেক্টলি 2 to 3 hours নহয় যেতিয়া এটা ফোন আমি এনেকৈ চাওঁ কিবা এটা চালোঁ সেই যে আমি চালোঁ 30 ছেকেণ্ড সেইটো কিন্তু কাউণ্ট হয় সেইটো আপুনি কাউণ্ট নকৰাকৈ ক'লে গতিকে কিছুমান এনেকুৱা এপছো থাকে যি আপুনি কিমান ঘণ্টা মোবাইলটো চলাইছে সেইবিলাক কাউণ্ট কৰে তেনেকুৱা ধৰণৰ এপ এটা ডাউনলোড কৰি এদিন মাত্ৰ চাব যে আপুনি কিমান ঘণ্টা মোবাইল ইউজ কৰিছে আৰু তেতিয়া আপুনি গম পাব যে নট লেছ দেন 4 hours আপুনি মোবাইল ইউজ কৰা নাই বা কৰিছে সেই বস্তুটো আপুনি তাতেই গম পাব মেক্সিমাম ষ্টুডেণ্টৰ এটা প্ৰব্লেম হয় ষ্টুডেণ্টছবিলাকে কয় 3 hours মই মোবাইল ইউজ কৰোঁ কিন্তু গৈ থৈ সেইটো 6 ঘণ্টা হয় 6 ঘণ্টা যিটো সময় আপুনি পঢ়াত যদি লগালে হয় কিমান ইউজ হ'লহেঁতেন সেইটো আপুনি নাভাবে কিন্তু 6 ঘণ্টা 3 ঘণ্টা এটা মোবাইল আপুনি ইউজ কৰিছে চ' সেইটো অলপ ডাঙৰ কথা হৈছেনে নেক্সট কথাটো হৈছে যে আপোনালোকে নিজকে প্ৰশ্ন কৰক আপোনালোকক কি কাৰণত এই ফোনটো কিনি দিয়া হৈছিল আপোনাৰ দেউতাই আপোনাক এই ফোনটো কিয় কিনি দিছিলে আৰু তাৰ ইউজটো আপুনি কি কৰি আছে ইউজটো আপুনি সেইটো ইউজে কৰিছিলে যিটো কাৰণে দেউতাই কিনি দিছিলে দেউতাই অকল পঢ়িব বুলি নহয় দেউতাইও জানে মা দেউতাই এতিয়া যুগৰ মাক বাপেকে জানে যে ফোন এটা ইউজ কৰা মানে ছ'চিয়েল মিডিয়াত থাকিবই সি ইউজ কৰিবই বাট সেইটোও জানে যে নাই মোৰ ল'ৰাটোৱে ছ'চিয়েল মিডিয়া খুব বেছি গোটেই দিনটোত চাগে আধা ঘণ্টামানহে কৰিব বাট সেই আধা ঘণ্টাটোতো আপুনি মেইনটেইন কৰা নাই আপুনি মেইনটেইন কৰিছে 3 to 4 hours ইন ছ'চিয়েল মিডিয়া বাৰে বাৰে স্ক্ৰল কৰি থকা মোৰ ভিডিঅ'টো চাইও আপোনালোকে আকৌ স্ক্ৰল কৰিব হাউ টু মেইনটেইন কনচিষ্টেঞ্চি হাউ টু গেট ৰিড অফ দ্য ইউজ অফ মোবাইল ফোন এইবিলাক আকৌ স্ক্ৰল কৰিব আকৌ অন্য ভিডিঅ' চাব সেইটোৱে হৈছে আপোনালোকে মানে চেইন চিষ্টেমত চাই সময়টো নষ্ট কৰি আছে আল্টিমেটলি এই ফোনটোৱে আপোনাক এই ছ'চিয়েল মিডিয়াই আপোনাক ডমিনেট কৰিছে যিজন মানুহক
এগৰাকী ষ্টুডেণ্টক একচুৱেলি কোনেও ডমিনেট কৰিব নোৱাৰে, না টিচাৰ, না কোনোবা বেলেগে, না পেৰেণ্টছে, না কিবা অকেজনে একোৱে ডমিনেট কৰিব নোৱাৰে বুলি মই ভাবোঁ। কিন্তু সেই ষ্টুডেণ্টটোকে যদি এটা সৰু মোবাইল ফোনে ডমিনেট কৰি আছে, কেনেকৈ আপুনি ডমিনেট হ'বলৈ দি আছে? এতিয়াৰ যুগত ডমিনেশ্যন থাকিব পাৰিব? আপুনি ছোৱালীয়ে হওক বা ল'ৰাই হওক, এতিয়াৰ যুগত ডমিনেশ্যন থাকিব পাৰিব? যদি নোৱাৰে, তেতিয়াহ'লে এই মোবাইলটোৰ ডমিনেশ্যনত কিয় আছে? সেইটো এবাৰ নিজকে সুধি চাওক, নিজকে কুৱেশ্যন কৰি চাওক যে আপুনি এটা প্ৰিপেৰেশ্যন ষ্টেজত আছে আৰু সেই যিটো এক্সামৰে প্ৰিপেয়াৰ কৰি আছে, সেই এক্সামত আপুনি অকলে বা আপোনাৰ ক্লাছমেটখিনি নবহে, বহিব গোটেই ষ্টেটখনৰ বা গোটেই ভাৰতবৰ্ষৰ ষ্টুডেণ্টছখিনি, এছপাইৰেণ্টছখিনি। সেইখিনিৰ মাজত আপুনি যুঁজিব লাগিব। সেই যুঁজৰ কাৰণে আপুনি যে এই মোবাইল টিপি আছে 1 বছৰে, কিবা জানো কাম আহিলে, দিছ ইজ দ্য ৰিজন ৱাই ইউ ফেইল এগেইন এণ্ড এগেইন ইন দ্য এক্সাম। এইটো এটা ৰিজন হ'ব পাৰে। আপুনি যে বাৰে প্ৰতি এক্সামটো ক্লিয়াৰ নকৰে, সেইটো এটা ৰিজন হ'ব পাৰে। চ' এটা বছৰৰ বাবেহে আপুনি প্ৰিপেয়াৰ কৰি আছে, 1 বছৰ বা 2 বছৰ বা 6 মাহ। গতিকে এইকেইটা মাহত যদি আপুনি মোবাইলটো কম ইউজ কৰি নিজকে পঢ়া শুনাত লগাই, ভাবক কিমান ইউজ হয়। কিছুমান ষ্টুডেণ্টৰ এনেকুৱা এটা হেবিট থাকে, তেওঁলোকে কি কৰে, পঢ়ি শুনি পূৰা ৰেডি, পঢ়া শুনা শেষ কৰি সামৰি ভাত পানী খাই তাৰপিছতে ইয়েৰফোন লগালে আৰু শুই গ'ল। এইটো এটা বহুত বেয়া বস্তু হয়। সেই ইয়েৰফোনটো যে আপুনি লগালে, এটা গানৰ পৰা আপুনি 3টা গান শুনিলে, 3টা গান মানে গ'ল আপোনাৰ 15-20 মিনিট। নেক্সট আকৌ আপুনি ধৰক এটা ষ্টৰি শুনি পেলাই শুলে, আধা ঘণ্টা গ'ল। তো সেই যিবিলাক কাম আপুনি কৰে, সেইবিলাক কামৰ পৰা ডিষ্ট্ৰেকশ্যনো হয়, কাৰণ আপোনাৰ যেতিয়া খোৱা দেৰি হ'ব, উঠাও দেৰি হ'ব। আৰু লগতে এনেকুৱা হয়, আপুনি সেইটোৰ কাৰণে আপুনি সেই ইয়েৰফোনডাল বেলেগ এটা ৰুমত থ'ব, যাৰ কাৰণে আপুনি বিচনাত পৰাৰ পিছত বেলেগ এটা ৰুমলৈ যাবলৈতো মন নাযাব। গতিকে আপুনি আনিব নোৱাৰা হৈ যায়। কিটচেনত থৈ দিব আপুনি ইয়েৰফোনডাল, তেনেকুৱা জেগাত থ'ব য'ত আপোনাৰ যাবলৈ ৰাতিখন মন নাযাব। আৰু লগতে যেতিয়া মোবাইলটো আপুনি অনবৰতে চাই থাকে, এই ছ'চিয়েল মিডিয়া চাই যে শুই যায়, সেই বস্তুটো আপুনি নাইকিয়া কৰিব পাৰে। আপুনি ফোনটো চাৰ্জ নিদিব। এটা আপোনাক মই এটা কথা কওঁ, মই যেতিয়া ফাৰ্ষ্ট ফোন পাইছিলোঁ, এট দ্য টাইম আই ৱাজ ষ্টাডিং ইন কটন কলেজ। তো সেই টাইমটোত এক্সামৰ ঠিক আগে মোক ফোন দিছিলে, ফাৰ্ষ্ট ছেমিষ্টাৰ হোৱা আগে এক্সামৰ আগে যেতিয়া ফোন দিছিলে মোক, তেতিয়া ফাৰ্ষ্ট ফোনটো পাই ময়ো সেই টাইমটোত চলে ন ইউটিউব, আপোনাৰ তেতিয়া অৰ্কুট আছিলে, দেন আছিলে ফেচবুক, এইবোৰ চলাইছিলোঁ। চ' সেইটো মই 2 দিনতে গম পালোঁ যে দিছ ইজ এ ডিষ্ট্ৰেকশ্যন টু মাই লাইফ, টু মাই এক্সাম। সেইটো কাৰণে মই সেই টাইমটোত কি কৰিলোঁ, মই মোবাইলটো চাৰ্জ দিয়া বন্ধ কৰিলোঁ। মই আজি পৰ্যন্ত মোৰ এটা প্ৰপাৰ টাইম আছে, যি টাইমত মই পেৰেণ্টছক ফোন কৰোঁ। মোৰ লাইফত পেৰেণ্টছ আটাইতকৈ বেছি ইম্পৰ্টেণ্ট। দূৰত থাকোঁ, সৰুৰ পৰাই মই দূৰত আছোঁ। গতিকে মই সৰুৰ পৰাই মা পাপাক জনোৱাটো মই উচিত বুলি ভাবোঁ যে এইটো সময়ত মই ঘৰত আছোঁ, মই শুইছোঁ, মই ভাত পানী খালোঁ, মই ঠিকেই আছোঁ। চ' সেইটো কাৰণে আগৰ পৰাই মই ৰাতি 9টা বজাত ফোন কৰোঁ। এতিয়াও মই ৰাতি 9টা বজাতে ফোন কৰোঁ মোৰ পেৰেণ্টছক। চ' সেই 9টা বজাৰ টাইমটোত মোবাইল ছুইচ অফ থাকিলে মাহঁতে অকণমান ধৰক ভয় খাব। গতিকে আৰু ময়ো নিজে গুড ফিল নকৰোঁ। গতিকে সেই ধৰক 8:30 পৰা মোৰ মোবাইলটো অন থাকে, কিন্তু তাৰ আগত মোৰ ফোন অফ থাকে। আৰু চাৰ্জ মই একদমেই নিদিওঁ, অন কৰোঁ, মাহঁতক ফোন কৰোঁ, কৈও দিওঁ যে এতিয়া ফোনটো অফ কৰি মই শুই যাম, মৰ্ণিং 6টা বজাত বা 3টা বজাত 4টা বজাত যেতিয়াই উঠোঁ আৰু মই অন কৰিম। তো সেইটোৱে হৈছে এটা ৰুল। আপুনি ফোনটোক ডমিনেট কৰক, ফোনটোৱে আপোনাক ডমিনেট কৰিবলৈ নথ'ব। আপুনি ডমিনেট কৰক, বিকজ ইউ আৰ হিউমেন বিং, দেট ইজ। আৰু সেইটো যিটো ফোন ন, সেইটো হিউমেন বিঙে বনাইছে, আমি বনোৱা বস্তু হয় সেইটো। গতিকে তাক আমি ডমিনেট কৰি ৰাখিব লাগিব। সি উল্টাই আপোনাক ডমিনেট কৰি আছে, এইটো আপুনি কেনেকৈ হ'বলৈ দিবলৈ পাৰিছে? চ' সেইটো এটা কথা। আৰু মোবাইল ফোনৰ পৰা ডিষ্ট্ৰেকশ্যন, মোৰ এইটো ভিডিঅ' চোৱাৰ পিছতো আপোনালোকে ভিডিঅ'টো সামৰিব, তাৰপিছতে 10 মিনিটমানৰ কাৰণে পূৰা মটিভেট, দেন আপুনি আকৌ পাহৰি যাব। কিন্তু আপুনি যদি সদায় নিজকে প্ৰশ্নটো সোধে, মোক মা পাপাই এইটো কাৰণে ফোনটো দিছিলি নেকি, তেতিয়াহ'লে আপুনি নোৱাৰে, আপুনি ইউজ কৰিব নোৱাৰে আৰু ফোন। কাৰণ সেই কথাষাৰে আপোনাক এবাৰ নহয় এবাৰ হ'লেও এই হৃদয়খনত অকণমান চুব, আৰু সেই চুই যোৱা কথাৰে সদায় গাত লাগে। হয়তো আজি মোৰ ভিডিঅ'টোৱে আপোনাক অকণমান গাত লগাইছে, যদি লগাইছে তেতিয়াহ'লে এটা লাইক কৰিব, কাৰণ এই লাইকটো হৈছে যে আপোনাৰ গাত লাগিছে, মানে আপুনি আজিৰ পৰা অকণমান কমাব, এই মোবাইল ফোনৰ ইউজটো কমাব। আপুনি ছ'চিয়েল মিডিয়া হওক, মোবাইল ফোনে হওক, এটা লৈ আহক এটা ৱেট যে মই দিনটোৰ আধা ঘণ্টা সময় মই মোবাইলত ছ'চিয়েল মিডিয়া ইউজ কৰিম,
বাকিখিনি সময় কিন্তু আপুনি ইউজ নকৰিব চাহে পঢ়ক বা নপঢ়ক কিন্তু ইউজ নকৰিব যেতিয়া আপুনি ইউজ কৰাটো কমাই দিব হেতু আপোনাৰ হেবিট হৈ যাব চাবচোন ৰাতিপুৱা যেতিয়া আপুনি সোনকালে লাইক আপুনি ৰাতিপুৱা এলাৰ্ম দি দিছে 5টা বজাত আৰু সেই ফাৰ্স্ট এলাৰ্মত আপুনি উঠা নাই বন্ধ কৰি 5 মিনিট মান শুই লও আৰু সেই 5 মিনিটটো গৈ পেলাই 10 মিনিট 15 মিনিট 20 মিনিট 1 ঘণ্টা 2 ঘণ্টা হৈ যায় হেতু যদি হৈছে দ্যাট ইজ বিকজ অফ দ্য ইউজ অফ সোশ্যাল মিডিয়া কেনে কৈ জানে সোশ্যাল মিডিয়া আপুনি ৰাতি দেৰিলৈকৈ চাইছে ৰাতিপুৱা সাৰ পোৱা নাই আপোনাৰ চকু ভাগৰ আপোনাৰ ব্ৰেইন ভাগৰ আপোনাৰ এই গুটে দেহাটোৱে ভাগৰ যেতিয়া প্ৰিপাৰেচন ষ্টেজত থাকো আমাৰ দেহাটো একচুয়ালি ভাগৰ নহয় কাৰণ আমি বহি পেলাই পঢ়ো আমি কতো দৌৰিব নালাগে যাব নালাগে মিনিমাল এক্সাৰসাইজ যেটো ৰাতিপুৱা কৰো হেতু কিন্তু ব্ৰেইন আৰু যেটো চকু আৰু ব্ৰেইন সেই দুটা বস্তু আপোনাৰ ভাগৰুৱা হৈছে পঢ়াৰ কাৰণে হৈছে নেকি হেতু ভাবক আপুনি দিনটোত 11 ঘণ্টা লাগে 10 ঘণ্টা লাগে পঢ়িলে মানুহৰ ভাগৰ নহয় তাৰ এক্সিড হলে অকনমান ভাগৰটা লাগে আপুনি তো হেতু কৰা নাই তো যদি আপুনি 10 ঘণ্টাতকে ওপৰত পঢ়াই নাই তেতিয়া হলে অনলি বিকজ অফ সোশ্যাল মিডিয়া অনলি বিকজ দ্য ইউজ অফ ফোন আপুনি ৰাতিপুৱা দেৰিকে খাৰ পাই আছে গতিকে আপুনি হেতু বস্তু তাতে ষ্টপ কৰিব লাগিব আনটিল এণ্ড আনলেছ আপুনি নিজকে বুজাব নোৱাৰে নিজকে আপুনি প্ৰিপেয়াৰ কৰিব নোৱাৰে এই বস্তুটো ইউজ কৰাৰ পৰা আপোনাক কোনেও আৰু একো কৰাব নোৱাৰে গতিকে নিজক আপুনি বুজাওক নিজকে প্ৰতিদিনা কোৱেশ্চন খুধক মোৰ দেউতাই মোক এটো কাৰণে ফোনটো দিছিল নেকি মোৰ ঘৰৰ পৰা মোক এটো কাৰণে পঠিয়াইছিল নেকি হোষ্টেলত পঢ়িবলৈ বা মই নিজে ফোনটো এটো কাৰণে ইউজ কৰিবলৈ লৈছো নেকি আৰু লগতে মই যেটো কথা কলো এটা এপ এদিনৰ কাৰণে ডাউনলোড কৰক নেক্সট টাইম ডিলিট কৰি দিব এদিনৰ কাৰণে ডাউনলোড কৰক আৰু চাওক আপুনি কিমান ঘণ্টা ফোন এটা ইউজ কৰিছে যদি আপুনি এক্সিডিং 1 hour আপুনি ইউজ কৰিছে দ্যাট মিন্স হি ইজ ডমিনেটিং ইউ not he it is dominating you আৰু যদি আপুনি 1 ঘণ্টাতকৈ কম ইউজ কৰিছে বা 1 ঘণ্টা ইউজ কৰিছে তেতিয়াহলে আপুনি পারফেক্ট আছে সেই বস্তুটো চাব আজিলৈ ইমান আৰু নেক্সট আকৌ নতুন এটা ভিডিঅ'ত লগ পাম মোৰ মোটিভেশনাল ভিডিঅ'জ মই এনেকৈ এক্সাম প্ৰিপাৰেচন কৰি থকা ষ্টুডেন্টছ খিনিৰ কাৰণে স্পেশাল ভিডিঅ'জ বনাও মোৰ এই চেনেলটোতে গৈ প্লেলিষ্টত যাব প্লেলিষ্টতে বহুত প্ৰকাৰৰ ভিডিঅ'জ পাব মোটিভেশনাল ভিডিঅ'জতে আপোনালোকে এটো এনেকুৱা ধৰণৰ ভিডিঅ'জ পাব চাব যদি সুবিধা হয় আপোনালোকৰ যদি লাভ হয় চাই তেতিয়াহলে লাইক এটা মাৰি দিব সাবস্ক্ৰাইব মোক নকৰিলেও হ'ব কিন্তু এনেকুৱা ধৰণৰ যদি ষ্টুডেন্ট কাৰোবাক লগ পাইছে যে হি পঢ়ি আছে প্ৰিপেয়াৰ কৰি আছে বাট ফোনটো সাংঘাতিক ধৰণে ইউজ কৰিছে তেতিয়ালে ভিডিঅ'টো তেওঁলোকৰ লগতো এবাৰ শেয়াৰ কৰি দিব যাতে তেওঁলোকৰ যিখিনি প্ৰবলেম সেইখিনি ইয়াতে সলভ হৈ যায় আজিলৈ আহো নেক্সট টাইম আকৌ লগ পাম বাই